Hello everyone, assalamualaikum. Welcome to my channel Sabina Easmin's blog. Today is September 2nd Saturday. Laura took lock kori JNV koi asu. Sorbhog JNV aji ami Laura took gator bhitorote lock koribo hujup pam. Ami ahi palo Sorbhog Jawahar Navodaya Vidyalaya. Ajir video tu Sorbhog JNV bhitor sara dekhabo bisarisu. কিন্তু আহক আজির ব্লগটা আরম্ভ করো প্যারেন্টস কিনে নিজের লড়া ছোৱালীৰ কাৰণে প্ৰয়োজনীয় সামগ্ৰী খাদ্যবস্তু লগত লৈ আহিব পাৰে জেনবিখনৰ ভিতৰ চৰা খুবেই সুন্দৰ বহুত সাইলেন্ট এৰিয়া হয় প্ৰাকৃতিক পৰিৱেশ খুবেই ভাল লগা লিখা পৰাৰ ক্ষেত্ৰতো উত্তম পৰিৱেশ রাস্তার দুই কাখে থকা অথবা চারিওফালে গছ গছনিরে ভরা একটা এমেজিং ভিউ দেখা পাব কিছু দূর সোমাই যাওয়ার পিছতে একাডেমিক ব্লকের সম্মুখত একটা ম্যাচ পার্ক পাব এইখন জহর নবোদয় বিদ্যালয়ত লড়া ছোৱালীর কারণে বিভিন্ন ধরনের খেল ধেমালির ব্যবস্থা করা আছে কেইবাটাও ফিল্ডও আছে যে চাহিলে বোলে মার্কেটিংয়ে যাব সেইকাৰণে চাৰৰ পাৰ্মিশ্যন চিনি চাৰৰ কাৰণে ইয়াতে ৰখি আছে
বহুত দিন পিছত আমি লগ কৰিব আহিছোঁ। যোৱাকালি ফোন কৰিছিল আৰু মই সুধিছিলোঁ যে খোৱা বস্তু কি লৈ যাম। তেওঁ কৈছিল যে মাছ ভাজি লৈ আহিবা, সেইকাৰণে বৰালি মাছ ভাজি লৈ গৈছিলোঁ। এয়া খাই আছে। এইখন বিদ্যালয়ৰ ছাৰ মেমবিলাকে বহুত মৰম কৰে ল'ৰা ছোৱালীখিনিক, সেইকাৰণে হয়তো মাক দেউতাক গাৰ্জেন ভাই ভনী সকলোকে এৰি থৈ ইমান ভালকৈ থাকিব পাৰে। এইখিনি